Hello everyone, video tick click kora karone apnalok sokoluke bahut bahut dhonnobad. Ajir video tit moi apnalokok ekhon dhuniya nursery dekham. Amar ghoror osorote hoy, amar ghoror pra 5 minute lage, mane 1 kilometer hoy. Nursery khono thumua rasta tu saukson park ba restaurant ro thumua jen lagise na. Etia ami nursery khon ahi talo tole di nodi goise aro majhe di dolong ase bhal lage sai. নার্সারি খনত হুমায়ে বৰ ধুনিয়া ধুনিয়া ফুল দেখা পালো নার্সারি খন বকতে হয় আৰু আমি যে দলংখনৰ ওপৰে দি আহিলো এইখন দলং হয় আৰু এই যে হাইৱে দেখিছে এটো বক হাইৱে হয় আৰু নার্সারি খন আছে অৰুণোদয় হস্পিটেলৰ সন্মুখত এবিলাক এক ধৰণৰ সিজনেল ফুল হয় প্ৰায় 4-5 বিধ কালৰৰ ফুল আছে ইয়াতে এবিলাক সিজনেল ফুল হয় কিন্তু এটা তো ফুল লগা নাই ফুল লাগিব আৰু এই কেজোপা ফুলৰ নাম দাহিলা আৰু দাহিলা ফুল কেজোপাৰ প্ৰাইস ইয়াতে লিখি দিছে 20 টকা বুলি এই নার্সারিখনৰ এটা নিয়ম বেছি ভাল লাগে একে ধৰণৰ ফুলবিলাক ভাগ ভাগ কৰি ৰাখিছে আৰু প্ৰত্যেকটো ভাগৰে ইয়াতে প্ৰাইস মেনশন কৰি থৈ দিছে তেতিয়া কাস্টমাৰৰ সুবিধা হয় প্ৰাইস চাই পেলাই ল'ব পাৰে এই কেজোপা গেন্দা ফুল হয় দেখিছে নহয় কি ধুনিয়া কই ফুলি আছে উইন্টার সিজনত সূর্যৰ পোহৰ বহুত উজ্জ্বল হৈ পৰে আৰু পোহৰৰ তাপ নাথাকে সেই কাৰণে ফুলৰ গুৰি শুকায়ো না যায় বা ফুলটো ড্ৰাইও নহয় উজ্জ্বল হৈ ফুলি থাকে গেন্দা ফুলৰ এই কালৰটো সাকছন হোৱাইট আৰু ইয়েলো মিক্স হৈ থকা যেন লাগিছে মই আজি প্ৰথম দেখিছো এনেকুৱা কালৰ আৰু ভাল লাগিছে চাই এবিলাক টাপত ৰুব আৰু ডাঙৰ গছ হ'ব তেতিয়া 30 টকা 40 টকাত বিকিব এওলকে দাম কিমান এজলে আমাৰ একডাল আছে মৰি মৰি ফিৰ আছে আৰু আছে এবিলাক সিজনেল ফুল নে পার্মানেন্ট গছ ন মানে গতে বছৰে লাগি থাকে নেকি ফুলি থাকিব এবিলাকটো সিজনেল হয় চাগে ন ফুল লোৱাৰ পিছত ইয়াতে পেমেন্ট কৰা হয় আৰু ইয়াতে বহুত টাব আছে সৰু সৰু মানি প্লেণ্ট ৰখা ইনডোৰ প্লেণ্ট ৰুমৰ ভিতৰত থব পৰা ডিজাইনিং টাবো পায় ইয়াতে ইমান নেদেখুৱালো আৰু এইবিলাক এন্থুৰিয়াম হয় ইয়াত 3-4 বিধ কালাৰৰ এন্থুৰিয়াম পাব পিংক ৰেড আৰু কিবা আৰু বিশেষকৈ ব্লেক কালাৰৰ এন্থুৰিয়ামো মই ইয়াত দেখিছোঁ এইবিলাকৰ প্ৰাইচ দেখিছে নহয় 450 বহুত দাম হয় এন্থুৰিয়ামৰ এন্থুৰিয়াম আমাৰ ঘৰত আছে বাৰু দুডালমান গছ আছে ৰেড কালাৰৰ আৰু পিংক কালাৰৰ আছে এইবিলাক মিনি গোলাপৰ পুলি হয় প্ৰাইচ 30-40 এনেকৈ লয় এইবিলাকৰ মিনি গোলাপৰ বহুত কেয়াৰ ল'ব লাগে আৰু বালিয়া মাটিটো হ'লে বেছি ভাল তই কাগজ যাব নিদিওঁ নৰিণক ফটো তুলি নিয়া এইবিলাক লৈ ল'লো ফুল মই বেছি নল'লো কাৰণ ছিজনেল ফুলবিলাক মানে ফুলাই নাই এতিয়াও গমে নাপায় কি ফুল কেনেকুৱা কি কালাৰৰ ফুল হ'ব সেইকাৰণে মই নল'লো
তার পিছত আমি ভাল হোটেল এখনত চা খাব হুমালো ইয়াতে টেস্টি টেস্টি গাখীর চা পায় আমি বকো টাউনত আহিলে ইয়াতে চা খাও বুক থই পেলাই তাই আমার লগতে আহিল আৰু এতিয়া তাই কমপ্লেইন কৰি আছে মোৰ কাৰণে বলে তাই এমবাজাৰত যাব নোৱাৰিল মানে এমবাজাৰ হৈছে আমাৰ বকো টাউনৰে এখন শপিং মল হয় তাই তাতে যায় বহুত ভাল পায় ইফালে গধূলি হোৱাৰ আগতেই মই ঘৰত আহিব লাগে সেইকাৰণে যোৱা নহ'ল এয়া আজি নেক্সট দিনা দাদা আহিছে তাইক ল'বৰ কাৰণে আজিলৈ ইমানে আকৌ লগ পাম নেক্সট ভিডিঅ'ত বাই।